ছাবস্ক্ৰাইব কৰিব আপিল ৰহমান ইউটিউব চেনেলক আৰু লগত থকা বেলাইকণটো ক্লিক কৰি অল কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব নমস্কাৰ মই অপিল ৰহমান স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ চ' আজিৰ উপৰি তেওঁলোকৰ সমাজ বিজ্ঞানৰ ক্লাছ ছেভেনৰ সমাজ বিজ্ঞানৰ যিটো লেচন টেন আছে মৌৰ্য যুগৰ পৰৱৰ্তী ভাৰতবৰ্ষ

অনুশীলনী যি ফাৰ্ষ্ট কুৱেশ্যন আছে অনুশীলন এক নম্বৰবিলাক কি কৈছে যে উত্তৰ দিয়া ক নম্বৰ দিছে যে সোং বংশৰ পিছত উত্তৰ ভাৰতত কোন বংশৰ ৰজাই ৰাজত্ব কৰিছিল চ' উত্তৰ হ'ব ইয়াৰ যে সোং বংশৰ পিছত কাণৱ নামৰ এটা ৰাজবংশৰ ৰজাই উত্তৰ ভাৰতত ৰাজত্ব কৰিছিলম্বৰ সাত বাহনৰ সাত বাহনসকলে ভাৰতৰ কোন অংশত ৰাজত্ব কৰিছিল গতিকে সাত ভাওনসকলে ভাৰতৰ কোন অংশত ৰাজত্ব কৰিছিল চতুৰ্থত লিখিবা যে সাত ভাওনসকলে ভাৰতৰ দক্ষিণ ভাৰতত ৰাজত্ব কৰিছিল তাৰপিছত গ নম্বৰ যে কলিংগ ৰাজ্যক বৰ্তমানে কি নামে জনা যায় উত্তৰত লিখিবা যে কলিংগ ৰাজ্যক বৰ্তমান উৰিষ্যা নামেৰে জনা যায় এতিয়া যিটো ঘ নম্বৰ কৈছে একৰ ঘ যে ত্ৰি ৰাজ্য বুলিলে কোন কেইখন ৰাজ্যক বুজায় গতিকে তি ৰাজ্য বুলিলে কোন কেইখন ৰাজ্যক বুজায় তি ৰাজ্য মানে তিনিটা ৰাজ্য আছে গতিকে কোন কেইখনক বুজাই এইটো আমাক ওলাব গৈছে গতিকে ইয়াৰ বাবে উত্তৰ লিখিবা যে মই উত্তৰটো এনেদৰে দিছো যে ত্ৰি ৰাজ্য় বুলিলে চোল চেৰা আৰু পাণ্ড এইকেইটা ৰাজ্যক বুজায় চোল চেৰা আৰু পাণ্ডুৱ এইকেইটা ৰাজ্য়ক বুজায় ত্ৰি ৰাজ্য বুলি ওম নম্বৰ কি দিছে যে কুষাণ বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল চতুৰ্ত লিখিবা যে কুষাণ বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা আছিল কনিষ্কৰ দুই নম্বৰবিলাক আমাক কি দিছে যে উত্তৰ লিখা ক নম্বৰ যে সাত ভাহনসকলৰ ৰাজত্বকালত কাৰ কাৰ লগত বাণিজ্য সম্পৰ্ক স্থাপন হৈছিল চ' গতিকে সাত ভাহন ৰাজত্বকালত সাত ভাহনসকলৰ ৰাজত্বকালত মানে কাৰ কাৰ লগত বাণিজ্য কৰিছিলে চৌত্তত লিখিবা তোমালোকে এনেদৰে উত্তৰত লিখিবা যে সাত ভাহনসকলৰ ৰাজত্ব কালত ৰোমান সাম্ৰাজ্য আৰু দক্ষিণ পূব এছিয়াৰ লগত বাণিজ্য সম্পৰ্ক স্থাপন কৰিছিল খ নম্বৰ দিছে যে কনিষ্কৰ শাসনকালত বৌদ্ধ ধৰ্ম কেইটা ভাগত ভাগ হৈছিল নাম দুটা উল্লেখ কৰা চৌকে আমি উত্তৰ লিখিম যে কনিষ্ক শাসনকালত বৌদ্ধ ধৰ্ম দুটা ভাগত ভাগ কৰা হৈছিল ভাগ কেইটা হৈছে হিনজান আৰু মহাজান গ নম্বৰ কুৱেশ্যন দিছে যে সংগম সাহিত্য কেই প্ৰকাৰৰ আৰু কি কি গতিকে উত্তৰত লিখিম সঙ্গম সাহিত্য দুই প্রকার আর সেই কেটা হয়েছে নীতি শিক্ষামূলক আর বর্ণনাত্মক ঘ নম্বরটা কি দিছে যে কুষাণ যুগর দুটা শিল্পকলার নাম লিখি সো উত্তর লিখিবা যে কুষাণ যুগের দুটা শিল্পকলার নাম মথুরা শিল্পকলা আর অমরাবর্তী শিল্পকলা চৌ নম্বর দিছে আমাক যে মৌৰ্যৰ পৰৱৰ্তী যুগত জলসিঞ্চনৰ বাবে ব্যৱহৃত দুটা ব্যৱস্থাৰ নাম লিখা গতিকে জলসিঞ্চনৰ বাবে মৌৰ্যসকলে পৰৱৰ্তী সময়ত কি ব্যৱ জলসিঞ্চনৰ বাবে কি কি ব্যৱস্থা কৰিছে য'ত উত্তৰত লিখিবা যে মৌৰ্যৰ পৰৱৰ্তী যুগত জলসিঞ্চনৰ বাবে ব্যৱহাৰিত দুটা ব্যৱস্থাৰ নাম হ'ল নলা আৰু কৃত্ৰিম জলাশয় কুঁৱাও আছিলে তোমালোকে কুঁৱাও দিব পাৰা কিন্তু দুটা দিব গৈছে গতিকে মই দুটা দিছোঁ নলা আৰু কৃত্ৰিম জলাশয় দিছোঁ ছ নম্বৰ যে মৌৰ্যসকলৰ পৰৱৰ্তী গাঁওবিলাকত কি কি বৃত্তিজীৱী লোক বাস কৰিছিল দুটা বৃত্তিৰ নাম লিখা চতুত লিখিব যে কমাৰ লোহাৰ বাৰৈ কাঠমিস্ত্ৰী চ'ত আমাক কৈছে কি কি বৃত্তিজীৱী লোক বাস কৰিছিল গতিকে বৃত্তিজীৱী হৈ যাব কমাৰ আৰু বাৰৈ আৰু দুটা বৃত্তিৰ নাম লিখিব গৈছে গতিকে ব্ৰেকেটৰ ভিতৰত যিবিলাক দিছোঁ এইবিলাক হৈছে বৃত্তি গতিকে কমাৰৰ বৃত্তি হৈছে লোহাৰ আৰু কা বাৰৈৰ বৃত্তি হৈছে কাঠমিস্ত্ৰী বৃত্তিবিলাক মই ব্ৰেকেটত দি দিছোঁ ঠিক আছে এনেকৈ দিলে এনচাৰে হৈ যাব তাৰপিছত তিনি নম্বৰ কি কৈছা আমাক যে ক অংশৰ লগত খ অংশ ক অংশৰ লগত খ অংশ গৈছে ক নম্বৰ দি আছে মহামেঘ বাহন এইফালে ক দিছে মীনান্দাৰ কৰিব লাগে মহামেঘ মানে কি আমি জানো মহামেঘ মানে হ'ব কলিংগ অন্ধ্ৰৰ আন এটা নাম কি সাত বাহন গতিকে সাত বাহনৰ আন এটা নাম অন্ধ্ৰ গতিকে এইটো চলিউচনটো এনেদৰে হ'ব মই কৰি দিছো তোমালোকৰ এইটো তিনি নম্বৰ চলিচন যে মহামেঘ বাহনটো হ'ব কলিংগৰ লগত মিলিব ক টো ওমৰ লগত মিলিব তাৰপিছত খটো যিটো আছে অন্ধ্ৰৰ আন এটা নাম ঘৰৰ লগত মিলিব সাত বাহন তাৰপিছত গ নম্বৰটো দিছে ইণ্ডো গ্ৰীকসকলৰ বিখ্যাত ৰজা এইটো মিলিব কৰ লগত মীনান্দাৰ তাৰপিছত ঘ নম্বৰ যিটো আছে যে কনিষ্ক দৃষ্টি আকৰ্ষণ কৰিছিল কনিষ্কৰ দৃষ্টি আকৰ্ষণ কৰিছিল খ নম্বৰটো গান্ধাৰ শিল্পই তাৰপিছত ওম নম্বৰ সংগম সাহিত্য গ নম্বৰৰ লগত মিলিব তামিল কবি সন্মিলনৰ সাহিত্য আছিল ঠিক আছে গতিকে কনিষ্ক দৃষ্টি আকৰ্ষণ কৰিছিল খ নম্বৰ গান্ধাৰ শিল্পই আৰু সংগম সাহিত্য উম নম্বৰটো গ নম্বৰৰ লগত মিলিব চাৰি নম্বৰ দিছে আমাক যে শুদ্ধ উত্তৰ বাচি উলিওৱা আমাক ক নম্বৰ দিছে যে সাত বাহন ৰাজ্য প্ৰতিষ্ঠা কৰিছিল জয়দ্ৰথে নে চিমুকে নে বাসুদেৱ গতিকে আমি সকলোৱে জানো যে সাত বাহন ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে চিমুকে খ নম্বৰ যৱন বুলি শুংগ নে ইন্দ্ৰগ্ৰীক নে কাণ্ডৱসকলক কোৱা হৈছিল চ' গতিকে আমি যৱন বুলি ইন্দ্ৰগ্ৰীক কোৱা হৈছিল গ নম্বৰ যে গান্ধাৰ শিল্পৰ মূল বিষয়বস্তু আছিল হিন্দু ধৰ্ম বৌদ্ধ ধৰ্ম নে জৈন ধৰ্ম গতিকে গান্ধাৰ শিল্পৰ মূল বিষয়বস্তু আছিল বৌদ্ধ ধৰ্ম তাৰপিছত গ নম্বৰ প্ৰশ্ন কি দিছে যে গান্ধী কুষাণ নে পহলৱ নে শ্বক বংশৰ শ্ৰেষ্ঠ ৰজা আছিল গতিকে গান্দো ফণি আছিল প্ৰল্লভ বংশৰ শ্ৰেষ্ঠ ৰজা তাৰপিছত নেক্সট যেতিয়া আমাক কৈছে উম নম্বৰ টু যে জাতক জাতক হৈছে গল্প কবিতা নে উপন্যাস গতিকে জাতক হৈছে গল্প গতিকে গল্প হৈছে বুলি ৰাটেন ছাৰ ঠিক আছে পাঁচ নম্বৰ কি দিছে যে সত্য নে অসত্য বাছি ওলোৱা ক নম্বৰ দিছে যে কালতন্ত্ৰ আছিল সাত ভনসকলৰ এদিনৰ এখন উল্লেখযোগ্য গ্ৰন্থ গতিকে এইটো সত্য খ নম্বৰ যে অশ্বঘোষক ৰাজ অশ্বঘোষক ৰাজ্যসভাৰ এজন পণ্ডিত আছিল চ' গতিকে অশ্ব ঘোষক ৰাজ্যসভাৰ এজন পণ্ডিত নাছিল গতিকে এইটো হৈ যাব অসত্য তাৰপিছত গ নম্বৰটো দিছে আমাক যে সংগম সাহিত্য সংস্কৃত ভাষাত ৰচনা কৰা হৈছিল চ' গতিকে কি এইটোও অসত্য কাৰণ সংগম সাহিত্য সংস্কৃত ভাষাত ৰচনা কৰা হোৱা নাছিল গ নম্বৰটো হৈ যাব অসত্য তাৰপিছত ঘ নম্বৰটো কি দিছে যে মিৰাণ মীৰান্দাৰে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল গতিকে এইটো সত্য কি অসত্য মিৰাণ্ডাৰে হিন্দু ধৰ্ম গ্ৰহণ কৰা নাছিল মীৰান্দাৰে হিন্দু ধৰ্ম গ্ৰহণ কৰা নাছিল অসত্য অসত্য হ'ব ঠিক আছে তাৰপিছত প্ৰাচীন ভাৰতলৈ ৰোমান সাম্ৰাজ্যৰ পৰা সোণ আমদানি কৰা হৈছিল গতিকে হয় প্ৰাচীন ভাৰতলৈ ৰোমান সাম্ৰাজ্যৰ পৰা সোণ আমদানি কৰা হৈছিল এইটো সত্য চ' কোনে আমদানি কৰিছিল আমি অলপ পিছতে পাম ঠিক আছে তাৰপিছত ছয় নম্বৰ কুৱেশ্যন যে তলত দিয়া বিষয় বিষয়বোৰৰ ওপৰত চমু টকা লিখা পঞ্চাছটামান শব্দৰ ভিতৰত গতিকে পঞ্চাছটামান শব্দৰ ভিতৰত লিখিব গৈছে এইকাৰণে মই পঞ্চাছটামান শব্দৰ ভিতৰত মই এনচাৰটো লিখি আনিছোঁ যাতে তোমালোকৰ শ্বৰ্টকাট হৈ যোৱা আৰু ফুল নম্বৰ তোমালোকে পাই যোৱা চ' ক নম্বৰ কুৱেশ্যনটো আমাক কি দিছে যে অৰ্থনীতি সমাজ নীতি সংস্কৃতিৰ ওপৰত বৰ আলোকপাত কৰি কনিষ্ক রত্বকালের বর্ণনা করা গতিকে অর্থনৈতিক সমাজ নীতি আর সংস্কৃতির উপর বর্ণনা করে কনিষ্ক রাজত্বকাল বর্ণনা করব কোগুলো আমি অর্থনৈতিক প্রথম অর্থনীতি চাম তারপর সমাজ নীতি চাম তারপর সংস্কৃতি চাম বা পঞ্চাশটা শব্দ দিলে আমার ফুল নম্বর পাই যাব এই কারণে একের হাস শুনিয়া ম্যান্সার দিয়ে দিচ্ছি তোমাদেরকে চাওয়া যে উত্তর যে কুহান বংশর সর্বশ্রেষ্ঠ রাজা কনিষ্ক এজন সম্রাট সাম্রাজ্য বিজেতা আসিল ইয়ার উপরে সাহিত্য সংস্কৃতি লো আগো অবদানের বা ভারতের ইতিহাসত কনিষ্কই এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে তাৰপিছত এতিয়া তাৰপিছত এতিয়া অৰ্থনৈতিক আৰু সামাজিকটো চাম তাৰপিছত সাংস্কৃতিক চাম ঠিক আছে এতিয়া অৰ্থনৈতিক আৰু সামাজিকৰ ওপৰত এইখিনি মই লিখি দিছোঁ যে আন্তঃবাণিজ্যিক আৰু বহিঃ বাণিজ্যিক উভয়ৰ ক্ষেত্ৰতে কনিষ্ক যোগে যুগ কনিষ্কৰ যোগে উন্নতিৰ উচ্চ শিখৰ পাইছিল ভাৰতীয় মছলা জলকীয়া চন্দন হাতীৰ দাঁত হীৰা আদি বিদেশলৈ ৰপ্তানি কৰিছিল আনহাতে ৰোমান সাম্ৰাজ্যৰ পৰা সৌন আমদানি কৰিছিল চ' গতিকে অকণমান আগতে আমি পাইছিলোঁ ৰোমান সাম্ৰাজ্যৰ পৰা গতিকে কোনে শৌন আমদানি কৰিছিলে কনিষ্কই ঠিক আছে ৰোমান সম্ৰাজ্যৰ পৰা সৌন আমদানি কৰা হৈছিল আন্তৰ্জাতিক বাণিজ্যৰ লেনদেন বৃদ্ধি কৰিবৰ বাবে কনিষ্কই সিন্ধু অঞ্চলত উচ্চ পৰ্যায়ৰ ৰূপৰ মুদ্ৰা প্ৰচলন কৰাইছিল তাৰপিছত লিখিবা লাষ্টটো যে কনিষ্কই বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিল কাৰণ সংস্কৃতিৰ বিষয়ে ক'ব গৈছে গতিকে লাষ্টততো মই সংস্কৃতিৰ বিষয়ে দি দিছোঁ যে কনিষ্কই বৌদ্ধ ধৰ্ম বৌদ্ধ ধৰ্মহণ কৰিছিল আৰু এই ধৰ্মৰ বহুল প্ৰচাৰৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছিল তেওঁৰ দিনতে বৌদ্ধ ধৰ্ম হিনজান আৰু মহাজান নামৰ দুটা ভাগত বিভক্ত হৈছিল চ' গতিকে হিনজান আৰু মহাজান যিটো বৌদ্ধ ধৰ্ম দুটা ভাগত বিভ বিভক্ত হৈছিল কাৰ দিনত হৈছিল কনিষ্ক ৰজাৰ দিনতে হৈছিলে তাৰপিছত শ নম্বৰ মৌৰ্য যুগৰ পৰৱৰ্তী সময়ত সাধাৰণ মানুহৰ জীৱন ধাৰণ ধাৰণ প্ৰণালী কেনেকুৱা আছিল বৰ্ণনা কৰা গতিকে মৰ্যযুগৰ পৰৱৰ্তী সময়ত সাধাৰণ মানুহৰ জীৱন ধাৰণা কেনেকুৱা আছিল লিখিব গৈছে পঞ্চাছটা শব্দৰ ভিতৰত কৈছে গতিকে পঞ্চাছটা শব্দত মই উত্তৰ দিছোঁ যাতে তোমালোকৰ পৰাত সুবিধা হয় গতিকে উত্তৰ লিখিবা যে মৌৰ্যযুগৰ পৰৱৰ্তী সময়ত ৰাজনৈতিক ক্ষেত্ৰত পৰিৱৰ্তন হোৱাৰ দৰেই সাধাৰণ পৰ্যায়ৰ জীৱন ধাৰণ প্ৰণালীটো বহুত পৰিৱৰ্তন হৈ আহিছিল তাৰ ভিতৰত কৃষি কৰ্ম প্ৰচাৰ নতুন নগৰ গঠন শিল্প উৎপাদন আৰু বেহা বেপাৰ আদিৰ ব্যাপক পৰিৱৰ্তনেই উল্লেখনীয় তাৰপিছত লিখিবা যে সমৃদ্ধিশালী গাঁওবোৰেই অৰ্থনীতি আৰু কলা সংস্কৃতিৰ মূল ভেটি গাঁৱৰ সাধাৰণ প্ৰজাসকলে প্ৰজাসকল কৃষি কৰ্মৰ লগত জড়িত হৈ থাকে কৃষি কৰ্মৰ বাবে আকৌ বিভিন্ন সঁজুলিৰ প্ৰয়োজন নতুন সঁজুলি ব্যৱহাৰ উন্নত ৰোপণ পদ্ধতি আৰু জলসিঞ্চনৰ দ্বাৰা শস্যৰ উৎপাদন বৃদ্ধি পাইছিল তাৰোপৰি নলা কুঁৱা পুখুৰী আৰু কৃত্ৰিম জলাশয় আদি জলসিঞ্চনৰ বাবে ব্যৱহাৰ কৰা হৈছিল গতিকে এইখিনি লিখিলে তোমালোকৰ হৈ যাব সে গতিকে আমি ছয়ৰ ক খ চালো এতিয়া আমাৰ সাত নম্বৰ দিছে প্ৰকল্প এইটো দলগত কাৰ্য দিছে গতিকে এইটো প্ৰকল্প এইটো কুৱেশ্যন নহয় চ' তোমালোকে নিজে নিজে এইটো ট্ৰাই কৰিব বিচাৰিবা সাত নম্বৰটো পৰীক্ষাত নাহে কৰিব পাৰা নকৰিব পাৰা তোমালোকৰ বন্ধুসকলৰ মাজত মিলি পেলাই কৰিবা চ' নেক্সট আমি ভিডিঅ'ত তোমালোকৰ যদি লেচন ইলেভেন আছে পাৰ্ট ইলেভেন গুপ্ত সাম্ৰাজ্যৰ উত্থান গুপ্ত সাম্ৰাজ্যৰ উত্থান চ' এইটো খুবেই ইম্পৰ্টেণ্ট এইটো আমি হিষ্টৰী জানিব পাৰিম ঠিক আছে এইবিলাক পঢ়িলে আমি হিষ্টৰী কি কি হৈছিলে এইবিলাক আমি জানিব পাৰিম চ' এইকাৰণে এইবিলাক তোমালোকৰ পাঠ্যপুথিত দিছে তুমি নেক্সট খুবেই ইণ্টাৰেষ্টিং হয় এইটো যেনেকুৱা চেপ্ত ইণ্টাৰেষ্টিং হ'ল এইটো চেপ্তাৰ খুব ইণ্টাৰেষ্টিং হ'ব তোমালোকে কুৱেশ্যনবিলাকৰ চলিচন কৰাৰ লগে লগে তোমালোকে ভিতৰুৱা বস্তুবোৰ পঢ়ি চাবা বহুতে ভাল লাগিব চ' তোমালোকে স্ক্ৰীণত উঠিব লেচন ইলেভেনটো তোমালোকে যাতে ক্লিক কৰি তোমালোকে চাব পাৰিবা ল'লে ডেছক্ৰিপশ্যন ভিজিট কৰিবা ডেছক্ৰিপশ্যনৰ পৰা তোমালোকে নেক্সট যিটো লেচন ইলেভেন আছে গুপ্ত সাম্ৰাজ্যৰ উত্থান এইটো তোমালোকে চাব পাৰিবা চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা তোমালোকে কি মোবাইলা সেই মোবাইলটোৰ নাম তোমালোকে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এইখিনি বাইবেটিক